ব্যতিক্ৰমী ৰূপত কৃষ্ণমণি চুতীয়া। মাৰ ঘৰত আছিলা মনৰানন্দ। 2018 বৰ্ষত কি ভাল খবৰ আহিব কৃষ্ণমণি চুতীয়াৰ? যে যদি কেনেবাকৈ মোৰ বিয়া হয়, আপোনালোকে কিন্তু ক'তো ভুভা নাপাব। তো সেই পলুৱা সংস্কৃতিটো মোৰ বিৰাট ভাল লাগে। পলুৱাই নিয়াটো মানে বিৰাট মজা এটা আছে। এনেকুৱা এটা হ'ব নেকি, কিবা এটা নহয় জানো, হোৱাৰ সম্ভাৱনা এটা আছে। জানিবলৈ চাওক চক্ৰপাণী পৰাশৰৰ সৈতে এখন টেক। আমি খাৰ খোৱা অসমীয়া, আমি খাৰ খোৱা অসমীয়া, জাক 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 আজি জাগিব। আজি নিশা 8 বজাত